নমস্কাৰ মৰ্ম্ৰ ছাত্ৰীসকল তোমালোকে চাই আছা স্কুল অৱ নলেজ নামৰ ইউটিউব চেনেল আজি আমি আলোচনা কৰিম তোমালোকৰ অসমীয়া পাঠৰ জনমভূমি নামৰ কবিতাটোৰ পাঠভিত্তিক সকলোবোৰ প্ৰশ্ন উত্তৰ আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক নিশ্চিতভাৱে সহায় কৰিব গতিকে যদিহে তোমালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিবা যদি তোমালোকে কিবা বস্তু বুজি নোপোৱা কমেণ্ট বক্সত সুধিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতেও ভিডিঅ'টো শ্বেয়াৰ কৰিবা গতিকে আহা এতিয়া আমি আজিৰে সিদ্ধান্ত আৰম্ভ কৰোঁ ইয়াৰে কুৱেশ্যন নম্বৰ ওৱানত তোমালোকক দিছে শুদ্ধ উচ্চাৰণেৰে জনমভূমি কবিতাংশ আবৃত্তি কৰা এই কবিতাটো তোমালোকে নিজে আবৃত্তি কৰিবৰ কাৰণে চেষ্টা কৰিবা তাৰপিছত কুৱেশ্যন নম্বৰ টুত তোমালোকক দিছে কবিতাংশ শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে পঢ়া আমি এই কবিতাটো সকলোৱে একেলগে পঢ়োঁ আহা জনমভূমি মেলিলোঁ প্ৰথম চকু তোমাৰ কলাতে আই জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কলাতে হৈ জীৱনৰ শেষ সন্ধিয়াত মৰাৰ পিছতো যেন পাওহি আকৌ ঠাই চেনেহৰ শীতলী কলাত ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত পখী হৈ আকাশৰ বুকুত ফুৰিম উৰি বাহ লম ওখ বিৰিখত শুৱতীৰ লগে লগে জগাম তমাক নীতে বনৰীয়া শুৱতি গীতত আকাশৰ তৰা হৈ ৰৌ লাগি চাই ৰম সেউজীয়া শুৱনি জেউতি জনাকত মিল হৈ বিমান পথত ৰৈ অৰে ৰাতি কৰিম আৰতি হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত মলয়াৰ চৌৰত পাৰিজাত ৰেণুহানি ধুলাম তোমাৰ চৰণত নদী হৈ পখালিম দুখনি চৰণ নীতে মাটি হৈ মিলিম বুকুত সনোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতাপী উঠত এই কবিতাটি ৰচনা কৰিছিল নলিনীবালা দেৱীয়ে ইয়াৰ পিছত কুৱেশ্যন নম্বৰ থ্ৰীত তোমালোকক উত্তৰ লিখিবলৈ দিছে আৰু ইয়াৰে ক নাম্বাৰত দিয়া আছে কবিয়ে কাৰ কলাত প্ৰথমে চকু মেলাৰ কথা কৈছে উত্তৰ কবিয়ে জনমভূমিৰ কলাত প্ৰথমে চকু মেলাৰ কথা কৈছে কুৱেশ্যন নম্বৰ শ কবিৰ ভাগৰুৱা আত্মাই কোন ঠাইত শেষ জিৰণি ল'বলৈ ইচ্ছা প্ৰকাশ কৰিছে উত্তৰ হ'ব কবিৰ ভাগৰুৱা আত্মাই জনমভূমিৰ ছায়াত শেষ জিৰণি ল'বলৈ ইচ্ছা প্ৰকাশ কৰিছে কুৱেশ্যন নম্বৰ গ কবিয়ে পক্ষী হৈ ক'ত বাহ ল'ম বুলি কৈছে উত্তৰ হ'ব কবিয়ে পক্ষী হৈ ওখ বিৰিখত বাহ ল'ম বুলি কৈছে কুৱেশ্যন নম্বৰ ঘ কবিয়ে হিমালয় পৰ্বতৰ ক'ত আৰু কি হৈ ৰ'ব বুলি কৈছে উত্তৰ হ'ব কবিয়ে হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ মানসী বিলত ফুল হৈ ৰ'ব বুলি কৈছে ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফ'ৰত তোমালোকক উদাহৰণ দিয়াৰ দৰে কবিতাটোৰ পৰা অন্তমিল থকা শব্দবোৰ বাচি লিখিবলৈ কৈছে ইয়াত প্ৰথমতে উদাহৰণ দিয়াই আছে পুৱাত পুৱা ধৰি সন্ধিয়াত তাৰপিছত যদি আমি কবিতাটোত বিচাৰোঁ তেতিয়া আমি পাম কোলাত কোলাদ হ'লে ছায়াত বিৰিখত হ'লে গীতত জেউতি জেউতি হ'লে আৰতি বিলত বিলত হ'লে চৰণত বুকুত বুকুত হ'লে উঠত পখালিম পখালিম হ'লে বিৰিঙাম আই আই হ'লে শুই আৰু হৈ হ'লে ৰৈ ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফাইভত তোমালোকক তলৰ শব্দবোৰৰ অৰ্থ চাই মিলাবলৈ কৈছে আৰু ইয়াৰে প্ৰথমটো মিলোৱাই আছে সেইটো মিলাইছে পখী হ'লে চৰাই তাৰপিছত শীতলী শীতলী হ'লে চেঁচা বা শীতল সোণোৱালী হ'লে সণ বৰণীয়া মৰম হ'লে চেনেহ প্ৰথম হ'লে আদি আৰু টিং হ'লে পৰ্বতৰ আগ বা ওখ ভাগ ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ছিক্সত দিছে মুদিম আকৌ চকু তোমাৰ কলাতে শুই জীৱনৰ শেষ সন্ধিয়াত অপৰৰ কবিতা ফাঁকিৰ গদ্যৰূপ হ'ল জীৱনৰ শেষ সন্ধিয়াত তোমাৰ কলাত শুই আকৌ চকু মুদিম এই উদাহৰণটো চাই তলৰ কবিতাকেই ফাঁকিয়ে গদ্য ৰূপত লিখা ইয়াৰে কোৱা নাম্বাৰত দিছে সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম সেটা পৰা দুখনি উঠত উত্তৰ হ'ব সোণালী ডাৱৰ হৈ ৰঙা হাঁহি জিলিকাম সেটা পৰি থকা ঔট দুখনিত কুৱেশ্যন নম্বৰ সৎ দিছে আকাশৰ তৰা হৈ ৰ লাগি চাই ৰম সেউজীয়া শুৱনি জেউতি উত্তৰ হ'ব মৃত্যুৰ পিছত আকাশৰ তৰা হৈ তিৰ বিৰাই থাকি পৃথিৱীৰ সেউজীয়া ৰঙৰ ধুনীয়া পোহৰক চাম তাৰপিছত কুৱেশ্যন নম্বৰ ছেভেনত দিছে পাঠত থকা জনমভূমি কবিতাংশৰ মূলভাৱ লিখা উত্তৰ হ'ব কবি নলেনীবালা দেৱীয়ে কৈছে যে তেওঁ যিখন ঠাইত জন্মগ্ৰহণ কৰিছে সেইখন ঠাইতে মৃত্যুবৰণ কৰিব মৰাৰ পিছতো তেওঁবোৰ আত্মাই আহি এইখন ঠাইৰ শীতলী কলাত আৰু ছায়াতেই জিৰণি ল'ব মৰাৰ পিছত পখী হৈ জনমভূমিৰ গছ বিৰিখতে বাহ ল'ব পুৱতি নিশা সুমধুৰ গীত গাই মাতৃ জনমভূমি জগাব আকাশত তৰা হৈ জনমভূমিৰ সেউজীয়া শুৱনি জেউতি একেথৰে চাই থাকিব জোনাকত জনমভূমিৰে আৰতি গাব হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ মানসী বিলত ফুল হৈ ফুলি তাৰ সুবাস জনমভূমিৰ বুকুত ছটিয়াই দিব মলয়া বতাহত পাৰিজাত ফুলৰ ৰেণুৱানীয়ে জনমভূমিৰ চৰণত ধূলাব নদী হৈ জনমভূমিৰ চৰণ পখালিব আৰু মাটি হৈ তেওঁবোৰ বুকুতে মিলি যাব সোণোৱালী মেঘ হৈ তেওঁবোৰ হেতাৰ পৰা উঠত ৰঙা হাঁহি বিৰিঙাব কবিতাতিৰ মাজেৰে কবিৰ অপজা ঠাইখনক জীৱনে মৰণে ভাল পোৱাৰ কথা প্ৰকাশ পাইছে ইয়াৰ পিছত কুৱেশ্যন নম্বৰ এইটত তোমালোকক উপযুক্ত স্থানত জ্যোতিচিহ্ন প্ৰয়োগ কৰি তলৰ পদ্য কেইভাকিৰ পুনৰাই লিখিবলৈ কৈছে আৰু ইয়াৰ উত্তৰ হ'ব শুৱতীৰ লগে লগে জগাম টমাক নীতে বনৰীয়া শুৱদী গীতত দাড়ি আকাশৰ তৰা হৈ ৰৌ লাগি চাই ৰম সেউজীয়া শুৱনি জেউতি কমা জনাকত মিল হৈ বিমান পথত ৰৈ অৰে ৰাতি কৰিম আৰতি দাড়ি তাৰপিছত কুৱেশ্যন নম্বৰ নাইনত তোমালোকক তলত উল্লেখ কৰা শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ লিখিবলৈ দিছে ইয়াৰে প্ৰথমতে দিয়া আছে জনম জনমৰ বিপৰীত হৈছে মৃত্যু ওখ ওখৰ বিপৰীত হৈছে চাপৰ শেষৰ বিপৰীত হৈছে আৰম্ভ ৰাতিৰ বিপৰীত হৈছে দিন ছাৰ বিপৰীত হৈছে পোহৰ আৰু দুখীয়াৰ বিপৰীত হৈছে ধনী কুৱেশ্যন নম্বৰ টেনৰ ক'ত তোমালোকক ছবিসমূহৰ তলত দিয়া শব্দবোৰৰ খালী ঠাইসমূহ বিশেষণ পদেৰে পূৰ কৰিবলৈ দিছে ইয়াৰে প্ৰথম ছবিখনৰ উত্তৰ হ'ব ৰঙা জবা তাৰপিছত উত্তৰ হ'ব সেউজীয়া পাট তাৰপিছত উত্তৰ হ'ব কলা ছাতি ইয়াৰ পিছত কুৱেশ্যন নম্বৰ টেনৰ খ নম্বৰত তোমালোকক বন্ধনীৰ ভিতৰত থকা শব্দবোৰৰ পৰা বিশেষ্ব আৰু বিশেষণ পদবোৰ বাচি ভাগে ভাগে লিখিবলৈ দিছে আৰু ইয়াতে দিয়া আছে ভাল লৰা ক'লা কাউৰী নীলা আকাশ লেতেৰা সৰু মাছ পানী গাখীৰ বগা ইয়াৰে বিশেষ পদবোৰ হ'ব ল'ৰা কাউৰী আকাশ মাছ পানী আৰু গাখীৰ আনহাতে বিশেষখন পদবোৰ হ'ব ভাল ক'লা নীলা লেতেৰা সৰু আৰু বগা ইয়াৰ পিছত গড় জ্ঞান সম্প্ৰসাৰণত উল্লেখ কৰা এঘাৰ নম্বৰ বাৰ নম্বৰ আৰু তেৰ নম্বৰ প্ৰশ্নৰ উত্তৰকেইটা তোমালোকে নিজে কৰিবৰ কাৰণে চেষ্টা কৰিবা তাৰপিছত কুৱেশ্যন নম্বৰ ফ'ৰটিনত তোমালোকক দিছে তুমি জনা পাঁচগৰাকী দেহপ্ৰেমিকৰ নাম ছবিসহ সংগ্ৰহ কৰি তেওঁলোকৰ কৰ্মজীৱনৰ বিষয়ে চমুকৈ লিখা সহায়ক উৎস হিচাপে পুথিভঁৰাল বাতৰি কাকত আলোচনী বৈদ্যুতিন মাধ্যমৰ পৰা তথ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিবা ইয়াৰ উত্তৰ হ'ব মই জনা পাঁচগৰাকী দেহপ্ৰেমিকৰ কৰ্মৰাজিৰ বিষয়ে তলত চমুকৈ বৰ্ণনা কৰা হ'ল প্ৰথমতে মহাত্মা গান্ধী ভাৰতৰ স্বাধীনতা আন্দোলনৰ এগৰাকী গুৰিয়াল হ'ল মহামানৱ মহাত্মা গান্ধী তেওঁ অহিংস ব্ৰত গ্ৰহণ কৰি ইংৰাজৰ বিপক্ষে যুঁজ দিছিল দেশৰ বাবে কেইবাবাৰো কাৰাবাস খাটিছিল তেওঁবৰ আশা শুদিয়া প্ৰচেষ্টাৰ ফলত ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্ট তাৰিখে ভাৰতে স্বাধীনতা লাভ কৰিছিল ইয়াৰ পিছত হ'ব জৱাহৰলাল নেহৰু ভাৰতীয় স্বাধীনতা আন্দোলনৰ এগৰাকী গুৰিধৰতা হৈছে জৱাহৰলাল নেহৰু ইংৰাজৰ অধীনত থকা ভাৰতৰ স্বাধীনতা পুনৰ উদ্ধাৰৰ ক্ষেত্ৰত তেখেতে বিশেষ ভূমিকা গ্ৰহণ কৰিছিল এই ক্ষেত্ৰত তেওঁ কেইবাবাৰো কাৰাবাস খাটিবলগীয়া হৈছিল স্বাধীন ভাৰতৰ তেওঁ প্ৰথম প্ৰধানমন্ত্ৰী আছিল ইয়াৰ পিছত তোমালোকে লিখিব পাৰা গোপীনাথ বৰদলৈৰ বিষয়ে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আছিল স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ সক্ৰিয় কৰ্মীয়ে তেখেতৰ দেউতাকৰ নাম আছিল ডাক্টৰ বুদ্ধেশ্বৰ বৰদলৈ আৰু মাকৰ নাম আছিল প্ৰাণেশ্বৰী দেৱী অসমৰ ৰাজ্যপাল জয়ৰাম দাস দৌলতৰামে তেখেতক লোকপ্ৰিয় উপাধিৰে বিভূষিত কৰিছিল তেখেতে ভাৰতবৰ্ষৰ সৰ্বোচ্চ সন্মান ভাৰতত্ন লাভ কৰিছিল ইয়াৰ পিছত তোমালোকে লিখিব পৰা কনকলতা বৰুৱাৰ বিষয়ে ঊনৈছশ বিয়াল্লিছ চনৰ গণ আন্দোলনৰ শ্বহীদ হৈছে কনকলতা বৰুৱা ভাৰতীয়াক আন্দোলনত অংশগ্ৰহণ কৰি গহপুৰ থানাত পতাকা উত্তোলন কৰিবলৈ যাওঁতে পুলিচৰ গুলীত তেওঁৰ থিতাতে মৃত্যু হৈছিল ইয়াৰ পিছত অন্তিমগৰাকী স্বাধীনতা সংগ্ৰামী হিচাপে তোমালোকে লিখিব পৰা কুশল কোঁৱৰৰ বিষয়ে ঊনৈছশ বিয়াল্লিছ চনৰ গণ আন্দোলনৰ এগৰাকী শ্বহীদ হৈছে কুশল কোঁৱৰ তেওঁ গান্ধীজীৰ অসহযোগ আন্দোলনত সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল ভাৰতীয়াক আন্দোলনৰ সময়ত সৰু পথাৰৰ ৰেলৰ কোটাঘাট কাৰ্যত ব্ৰিটিছ চৰকাৰে এইবোৰ দোষী সাব্যস্ত কৰি ফাঁচীকাঠত ওলমাইছিল শেষত তোমালোক সকলোলৈকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে ইমান মনোযোগেৰে চাই থকাৰ বাবে অশেষ ধন্যবাদ জনালোঁ